মোৰ নাম হৃদয়জিৎ গগৈ, মই আহিছোঁ শিৱসাগৰৰ লাখোৱাৰ পৰা। দুহেজাৰ বিশ চনৰ মাৰ্চ মাহৰ 8 তাৰিখে মই ঈশ্বৰৰ গৃহলৈ আহিছিলোঁ লঘোণ ব্ৰত দিবৰ কাৰণে। আৰু লঘোণ ব্ৰত দি থকাৰ 2 নম্বৰ দিনাখনেই মোলৈ ফোন আহিছে যে মোৰ ৰেলৱে চাকৰি হৈছে। আৰু মই ততাতৈয়াকৈ মোৰ লগৰ এজনক কৈ পেলাই এপইণ্টমেণ্ট লেটাৰ এখন কালেক্ট কৰাইছিলোঁ। আৰু লঘোণ ব্ৰত দি যোৱাৰ পিছতে মাৰ্চ মাহৰ 27 তাৰিখে মোৰ আছিলে জইনিং ডেট আছিলে, কিন্তু লকডাউনৰ কাৰণে মই জইন কৰিব নোৱাৰিলোঁ। কিন্তু তাৰ ঠিক 2 মাহৰ পিছতে মোৰ আকৌ ONGCৰ ৰিজাল্ট দিলে। ONGCত মই পাছ কৰাৰ পিছত আকৌ এতিয়া মই ONGCত জইন কৰি বৰ্তমান চাকৰি কৰি আছোঁ এতিয়া। গতিকে মই প্ৰভু যীশুক এই ক্ষেত্ৰত মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেখেতক মই সেৱা জনাই আহিছোঁ। আৰু আমাৰ গুৰুজনালৈও মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এই পথ দেখুৱাৰ বাবে। আৰু এই গৃহলৈ মই আচলতে তেতিয়া প্ৰতিজ্ঞা কৰিছিলোঁ যে মই যদি ভাল সংস্থাপন এটা হয় তেতিয়া মই ঈশ্বৰৰ গৃহলৈ টকা 10,000 আগবঢ়াম বুলি। আৰু আজি মই তাতে আগবঢ়াবলৈ আহিছোঁ। ধন্যবাদ। ঈশ্বৰক ধন্যবাদ দিছোঁ। আপোনালোকে দেখিছে ইয়াত আমিতো মইতো নাজানো তেখেতে চাকৰি পাইছে নে কি পাইছে ন, আৰু ইমান 10,000 টকা দিব বুলিও মই ভবা নাছিলোঁ বা তেখেতক খোজা নাই, হয় নহয়? কিন্তু ইয়াতে কিমানবিলাক অভাৱচাৰ হৈ থাকে যেবিলাক ধন ঘটিছে বুলি। কিন্তু মইতো কাকো নাই খোজা যে ইমান টকা লাগিব। কিন্তু গৈ থাকে নিজে নিজে মনত, যেনেকৈ বাইবেলত লিখা আছে, হৰ্ষিত মনে যিজনে দান দিয়ে সেইজনকহে ঈশ্বৰে প্ৰেম কৰে কৈছে। আমি যিকোনো দান দিলে মানে হৰ্ষিত মনে দিব লাগে, মনত দুখ কৰি কিনে কেতিয়াও দিব নালাগে। আৰু কোনোবাই যদি ইয়াত দিবলৈ নোৱাৰেও তেতিয়াও আমি বেয়া নাপাওঁ, কাৰণ এজনে নিদিলে কি হ'ব? এজনে এতিয়া 10,000 টকা দিলে, হয় নাই? কিমান 100 জনৰ পইচাটো তেওঁ অকলে দিলে। অতি মৰমীয়াল হে যীশু পিতা, তোমাক কোটি কোটিবাৰ ধন্যবাদ দিছোঁ হে প্ৰভু তোমাৰ দাসৰ প্ৰাৰ্থনা শুনাৰ কাৰণে। আৰু তেওঁ যি চাকৰি দিছা চাকৰিৰ ওপৰতো আশীৰ্বাদ কৰিবা, আৰু যি এই দান দিছে মোক দিয়া নাই তোমাকেই দিছে, দয়া কৰি তুমি সৰগত গ্ৰহণ কৰি আৰু এই দানৰ যোগেদি যাতে এই পবিত্ৰ গৃহ সাজিবৰ কাৰণে সহায় কৰি দিয়া মানে কোটি কোটিবাৰ ধন্যবাদ দিছোঁ।